হয় শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ পাঁচটা দিন আৰু মই বৰ্তমান উপস্থিত গোলাঘাট জিলাৰ দেৰগাঁৱৰ দেৱগ্ৰাম পূজা মণ্ডপত আৰু এই পূজা মণ্ডপে গত বছৰসমূহত তেখেতসকলে আন্দা কুন্দা চাৰ্জিকেল ষ্ট্ৰাইক আদিৰ দৰে পূজা মণ্ডপ নিৰ্মাণ কৰি তেখেতসকলে অসমৰ যিসমূহ পূজা মণ্ডপৰ প্ৰতিযোগিতা হয় তেখেতসকলে সেই প্ৰতিযোগিতাত তেখেতসকলে পুৰস্কাৰ পাবলৈ সক্ষম হৈছিল আৰু মোৰ সহযোগীয়ে এই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়া হৈছে দেৰগাঁও দেৱগ্ৰাম দুৰ্গোৎসৱ আৰু এই দেৱগ্ৰাম দুৰ্গোৎসৱে এই বৰ্ষত তেখেতসকলে মহামৃত্যুঞ্জয় মন্দিৰ আৰ্হিত তেখেতসকলে পূজা মণ্ডপ নিৰ্মাণ কৰিছে আৰু এই পূজা মণ্ডপ নিৰ্মাণ কৰি তেখেতসকলে সুন্দৰভাৱে উপস্থাপন কৰিছে মহামৃত্যুঞ্জয় মন্দিৰ আৰ্হিৰ এই পূজা মণ্ডপ। আৰু ইয়াত দেখা পোৱা গৈছে দিনে ৰাতিয়ে ইয়াত কাৰিকৰসকলে তেখেতসকলে এই পূজা মণ্ডপ নিৰ্মাণ কৰাত ব্যস্ত হোৱাত পৰিলক্ষিত হৈছে। যোৱাকালি যি মহালয়া আৰম্ভ হৈ গ'ল আৰু এই মহালয়াটো ইয়াত দেখা পোৱা গৈছিল বিভিন্ন প্ৰান্তৰ পৰা ৰাইজ আহি এই মণ্ডপ পৰিদৰ্শন কৰিছিল, আশীষ লৈছিল। আৰু ইয়াৰ এক বৈশিষ্ট্য আছে, এই পূজা মণ্ডপে উজনি অসমৰ ভিতৰতে এক সুকীয়া আসন দখল কৰি আহিছে। এইবাৰ তেখেতসকলে এই মহামৃত্যুঞ্জয় মন্দিৰ আৰ্হিত তেখেতসকলে পূজা মণ্ডপ নিৰ্মাণ কৰি গোলাঘাট জিলাৰ লগতে উজনি অসমত তেখেতসকলে এক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ তেখেতসকলে চেষ্টা কৰিছে। তেখেতসকলে নতুন প্ৰয়াস বুলি ক'ব লাগিব, তেখেতসকলে এইবছৰ মহামৃত্যুঞ্জয় মন্দিৰ আৰ্হিত তেখেতসকলে মণ্ডপ নিৰ্মাণ কৰিছে। উদ্যোক্তাসকল আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম, এই বৰ্ষত আপোনালোকে মহামৃত্যুঞ্জয় মন্দিৰ আৰ্হিত মণ্ডপ নিৰ্মাণ কৰিছে আৰু গত বৰ্ষতো আপোনালোকে চাৰ্জিকেল ষ্ট্ৰাইক আন্দা কুন্দা আদিৰ দৰে মণ্ডপ নিৰ্মাণ কৰি এক সুকীয়া আপোনালোকে স্থান দখল কৰিছে। এইবছৰ আপোনালোকে মহামৃত্যুঞ্জয় আৰ্হিত মন্দিৰ মণ্ডপ নিৰ্মাণ কৰিছে, কি ক'ব? চাওক, এইবাৰ আমাৰ থিম হ'ল পুৰণি গুদাম অৱস্থিত মহামৃত্যুঞ্জয় মন্দিৰ। আমাৰ পেণ্ডেলৰ কাম 80% সম্পূৰ্ণ হৈ গৈছে। যোৱাকালি মহালয়া দিনাখন যি ভক্তৰ আগমন, হাজাৰ হাজাৰ ভক্তসকলে বৰষুণক নেচু দিও তেওঁলোকে মাৰ আশীষ বিচাৰিলে, সেয়াই দেখি আমাক অনুমান হৈছে যে অহা ষষ্ঠমী, সপ্তমী, অষ্টমী, নৱমীত কি ধৰণৰ ভক্তসকলক আমি তেওঁলোকক আদৰিম। আশা কৰিছোঁ 500,000 ভক্তসকল ইয়াত আহি সমাগম হ'বহি। আৰু এইবাৰ আমালোকৰ বিশেষকৈ গায়ত্ৰী মন্ত্ৰ চণ্ডী পাঠৰ ব্যৱস্থা কৰা হৈছে, 3 দিন ধৰি এই চণ্ডী পাঠ হ'ব। তাৰ লগতে আমালোকে 3 দিন প্ৰসাদৰ ব্যৱস্থা কৰিছোঁ। প্ৰথম দিনাখন আপোনাৰ খিচিৰি হ'ব, দ্বিতীয় দিনাখন ক্ষীৰ আৰু তৃতীয় দিনাখন বুন্দিয়া প্ৰসাদ আমি দিবলৈ ভক্তসকলক আয়োজন কৰিছোঁ। আশা কৰিছোঁ সমূহ ভক্তসকল আমাৰ ইয়াত আহি মাৰ দৰ্শন কৰিব বুলি আশা কৰিছোঁ। আপোনালোকে কিমান ভক্ত ইয়াত সমাগম হ'ব বুলি আশা প্ৰকাশ? চাওক, আমালোকৰ আশা আজিকালি যোৱাকালি যিধৰণে ভক্তসকলক আহিলে, এই ভক্তসকলক অনুযায়ী আমালোকে 500,000 ভক্তসকলক সমাগম হ'ব বুলি আমি আশা কৰিছোঁ। হয়, এটা কথা নিশ্চিতভাৱে উল্লেখ কৰিব লাগিব যে এই যিসকল উদ্যোক্তা আছে, উদ্যোক্তাসকলে এই মণ্ডপ পৰিদৰ্শন কৰাৰ বাবে ভক্তসকলৰ যি সমাগম হোৱা কথা উল্লেখ কৰিছে আৰু এই সমাগমৰ পৰা তেখেতসকলে অনুমান কৰিছে যে 500,000+ ভক্তই এই পূজা মণ্ডপ পৰিদৰ্শন কৰিব আৰু তেখেতসকলে এক সুন্দৰ পৰিৱেশ সৃষ্টি কৰিছে, যাৰ ফলত যিসকল ভক্ত এই ইয়াত স্থানত পৰিদৰ্শন কৰিবলৈ আহিব, পূজা কৰিবলৈ আহিব, সেই ভক্তসকলৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নোহোৱাকৈ তেখেতসকলে অহা যোৱাৰ এক সুন্দৰ ব্যৱস্থা গ্ৰহণ কৰিছে।